নমস্কার, বৈদিক অ্যাস্ট্রোলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ দিনপঞ্জী। আজি 8 জেঠ মঙলবাৰ, 1436 ভাস্কৰাব্দ আৰু ইংৰাজী 23 মে 2023 চন। আজি লগ্ন উদয় বৃষ ৰাশি আৰু অষ্ট বৃশ্চিক ৰাশি। সূৰ্যোদয় প্ৰাত ঘণ্টা 4:36:22 আৰু সূৰ্য অস্ত সন্ধ্যা ঘণ্টা 6:01:24 আজি শুক্লা চতুৰ্থা তিথি। ৰাত্ৰি ঘণ্টা 11:23:46 আজি আদ্ৰা নক্ষত্ৰ, শূলযোগ আৰু বনিষ্কৰণ। শূলযোগ, শূলৰ অৰ্থই হ'ল জোঙা অস্ত্ৰ। আজিৰ জন্মজাতক শূলৰ দৰে আনক কষ্টদাতা হয়, নিজৰ কাৰণে ভালেই। এই যুগত যিকোনো শুভ কাম কৰা অনুচিত, অন্যথাই ইয়াৰ ফল অতি কষ্টদায়ক হয়। পূৰ্বদিনৰ ৰাশিৰ চন্দ্ৰ শুদ্ধি আৰু পূৰ্বদিনৰ নক্ষত্ৰৰ তাৰা শুদ্ধি। আজিৰ গ্ৰহগণৰ অৱস্থান এনেধৰণৰ: মেষ ৰাশিত বৃহস্পতি, ৰাহু, বুধ; বৃক ৰাশিত ৰবি; মিথুন ৰাশিত চন্দ্ৰ আৰু শুক্ৰ; কৰ্কট ৰাশিত মংগল; তুলা ৰাশিত কেতু আৰু কুম্ভ ৰাশিত শনি। আজি জন্মসূত্ৰে জন্মজাতকৰ মিথুন ৰাশি হ'ব। বৈশ্যবৰ্ণ মতান্তৰে শুদ্ৰবৰ্ণ মনুষ্যগণ। অষ্টোত্তৰী আৰু বিংশোত্তৰী হ'ব ৰাহুৰ দশা। 11:37:21 যোৱাত দেৱগণ, বিংশোত্তৰী বৃহস্পতিৰ দশা আহিব। আজি আদ্য ঋতু হ'লে 7 দিনীয়া কান্তা যোগ, মতান্তৰে 15 দিনীয়া বেইচা যোগ। আজিৰ মৰণত দুখ এপদ, ঘণ্টা 11:37:21 যোৱাত ত্ৰিপদ, যোগিনী নৈত্য কোণত। দিনটোৰ শুভকৰ্মৰ কাৰণে অমৃত যোগ 7:09 আৰু 8:59 পৰা 11:46 দিনৰ 3:24 পৰা 4:19 ৰাত্ৰি ঘণ্টা 6:49 11:35 পৰা 1:38 অমৃত যোগ। আজিৰ চন্দ্ৰৰ অৱস্থানৰ ওপৰত ভিত্তি কৰি আজি ৰাশিফল এনেধৰণৰ: মেষ উৎসৱত যোগদান, বৃষ উকিলৰ সুনাম, মিথুন ছাত্ৰ ছাত্ৰীৰ কাৰণে সফল, কৰ্কট ক্ৰিয়াত সুনাম, সিংহ পাৰদৰ্শিতা, কন্যা ধনাগম, তুলা আশা পূৰণ, বৃশ্চিক কৃতকাৰ্যতা, ধনু দাম্পত্য সুখ, মকৰ সংগীতত সুনাম, কুম্ভ প্ৰেমত বিফল, মীন ভ্ৰমণত যোগ। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনপঞ্জী। ধন্যবাদ।